কৃষিমন্ত্ৰী অতুল বৰাৰে সংঘাত তুংগত বিধায়ক মৃণাল শইকীয়াৰ। দিশপুৰৰ পৰা মন্ত্ৰীয়ে দুৰ্নীতিপৰায়ণ কৰ্মচাৰীক ৰক্ষণাবেক্ষণ দিবলৈ উঠি পৰি লাগিছে। দুৰ্নীতিপৰায়ণ অতুল বৰাক প্ৰত্যাহ্বান জনাই মৃণাল শইকীয়াই ক'লে, দুৰ্নীতিপৰায়ণ কৰ্মচাৰীৰ পক্ষ মন্ত্ৰী অতুল বৰাই কিয় ল'ব বিচাৰিছে মই নাজানো। বিতৰ্কিত যিগৰাকী বিষয়া সকলোৱে কৈ আছে, তেখেতক কিন্তু বিভাগটোৰ ফালৰ পৰা তেওঁক ধোঁৱা তুলসীৰ পাত সজাবলৈ চেষ্টা কৰা হৈছে। মন্ত্ৰীয়ে কৈছে যে এয়া নীলমণি সেনদেকা কৃষি বিভাগ নহয়। কৃষিমন্ত্ৰী অতুল বৰাৰ লগত এনেদৰেই মুকলি সংঘাতত লিপ্ত হ'ল খুমটাইৰ বিধায়ক মৃণাল শইকীয়া। অতুল বৰাৰ কৃষি বিভাগত ব্যাপক দুৰ্নীতিৰ অভিযোগ উত্থাপন কৰি বিধায়ক মৃণাল শইকীয়াই ক'লে, চি এম ভিজিলেন্সে লওক কৃষি বিভাগত সংঘটিত হৈ থকা দুৰ্নীতিৰ দায়িত্ব। চি এম ভিজিলেন্সে কৃষি বিভাগত সংঘটিত হৈ থকা দুৰ্নীতিৰ দায়িত্ব ল'লে ওলাই পৰিব জুলুঙাৰ মেকুৰী। লিষ্টখন লাগে খুমটাই সমষ্টিত কাক কিমান আহিছিলে আবণ্টন আৰু কিমানে পালে লিষ্টখন, তেতিয়াই চব ওলাই পৰিব। বা আমাৰ চি এম ভিজিলেন্সে যদি হেৰি কৰে যে এইবাৰ কিমান বীজ আহিছিলে, কিমানক দিলে, লিষ্টবিলাকতো থাকিব যে কাক কিমান ইছ্যু কৰিছে, নাথাকে জানো লিষ্ট, তেতিয়াই ওলাই পৰিব সঁচা লিষ্ট নে ভুৱা লিষ্ট নে। বা গাই গুটিয়াকে যদি যায় তেতিয়া দেখিব যে এইজন মানুহে এক বোলে 10 কেজি সৰিয়া পাইছিল কেইবিঘা কৰিছে। কেতিয়াও অগপৰ বিধায়ক অতুল বৰা আৰু বিজেপিৰ বিধায়ক মৃণাল শইকীয়াৰ সংঘাতে এতিয়া এনেকৈয়ে লৈছে মুকলি ৰূপ। 24 ঘণ্টাৰ ভিতৰতেই দুবাৰকৈ অতুল বৰাক আক্ৰমণৰ লক্ষ্য কৰি ল'লে বিধায়ক মৃণাল শইকীয়াই। এবাৰ টুইটাৰৰ যোগে আৰু এবাৰ সংবাদমেলৰ যোগে অতুল বৰাক তোলা ধোনা দিলে খুমটাইৰ বিজেপিৰ বিধায়ক মৃণাল শইকীয়াই। ছ'চিয়েল মিডিয়াত ইতিমধ্যে ভাইৰেল হৈ পৰা এই টুইটটোৰ জৰিয়তে মৃণাল শইকীয়াই কৈছে, 10 বজাত সংবাদমেলৰ জৰিয়তে ফাদিল কৰিম কৃষি বিভাগৰ দুৰ্নীতিৰ কথা। আৰু কথা অনুসৰিয়েই 10 বজাত সংবাদমেল অনুষ্ঠিত কৰি বিধায়ক মৃণাল শইকীয়াই ফাদিল কৰিলে কৃষি বিভাগত সংঘটিত হৈ থকা দুৰ্নীতিৰ বহু কলা অধ্যায়। সেইটোতো সংস্কাৰৰ প্ৰয়োজন আছেই। মই কৈছোঁ যে সেই কৈছোঁ নহয় মানে যিটো ফাৰ্মাৰ্ছ পুল এটা বনাবলৈ লিষ্ট থাকিব লাগে, বস্তু আহিলে তেওঁক ফোন কৰি দিবলৈ যে বস্তু আহিছে আপুনি লৈ যাওক। এনেই এজন কৃষক আহিছে দৌৰাই থাকিলে কি দৰকাৰ, বা গাড়ী এখন দি পঠাই দিলে হ'ল কৃষকৰ ঘৰে ঘৰে, দেই তাৰ প্ৰকৃত ক্ষেত্ৰত বহুত বেছি নাই নহয়। মিত্ৰজোঁট চৰকাৰৰ 2 মন্ত্ৰী বিধায়কৰ যুঁজ এতিয়া সকলোৰে কাৰণে হৈ পৰিছে আকৰ্ষণৰ কেন্দ্ৰবিন্দু। বিধায়ক মৃণাল শইকীয়া এনে বহু বিস্ফোৰক অভিযোগ এতিয়া কৃষিমন্ত্ৰী অতুল বৰাই কেনেধৰণে গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। ডেৰগাঁৱৰ পৰা অভিজিৎ বৰাৰ ৰিপৰ্ট, টাইম 8।